কোভিডৰ সংক্ৰমণ ৰুখিবলৈ ৰাজ্য চৰকাৰে জাৰি কৰিলে নিৰ্দেশনা তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱাকৈ জাৰি নিৰ্দেশনা 30 এপ্ৰিল পৰ্যন্ত বাহাল থাকিব এই সমূহ নিৰ্দেশনা মাস্ক চেনিটাইজাৰ ব্যৱহাৰ কৰাৰ লগতে 6 ফুট ব্যৱধানৰে সামাজিক দূৰত্ব বৰ্তাই ৰখাটো বাধ্যতামূলক অনুষ্ঠান সমূহত 50% লোকহে সমাগম হ'ব পাৰিব ইয়াৰ উচ্চ সীমা 400 জন বুলি ধৰা হ'ব যিকোনো সমাগমত 50% লোকহে উপস্থিত থাকিব পাৰিব বিবাহ অনুষ্ঠানকে আদি কৰি ব্যক্তিগত অনুষ্ঠান সমূহত সৰ্বাধিক 100 জন লোক উপস্থিত থাকিব পাৰিব অন্ত্যেষ্টিক্ৰিয়া পৰ্বত 20 জনতকৈ অধিক লোকৰ সমাগম হ'ব নোৱাৰিব ধৰ্মীয় অনুষ্ঠান তথা উপাসনাথলীত কেৱল 20 জন লোকহে উপস্থিত থাকিব পাৰিব সুপাৰমাৰ্কেট সাপ্তাহিক বজাৰ ইত্যাদি সকলো বাণিজ্যিক স্থানসমূহ সন্ধিয়া 6 বজাত বন্ধ কৰাটো বাধ্যতামূলক চৰকাৰী আৰু বেচৰকাৰী কৰ্মস্থলী সন্দৰ্ভত বিষয়াসকলৰ বাহিৰে কাৰ্যালয়ত 50% কৰ্মচাৰীহে উপস্থিত থাকিব পাৰিব গৰ্ভৱতী মহিলা আৰু 5 বছৰ তলৰ সন্তান থকা মহিলাসকলে কাৰ্যালয়লৈ অহাৰ বিপৰীতে ঘৰৰ পৰাই কাম কৰিব পাৰিব কৰ্মস্থলীত সামাজিক দূৰত্ব মানি চলাটো বাধ্যতামূলক কাৰ্যালয়সমূহ সঘনাই চেনিটাইজেশ্যন কৰিব লাগিব শিক্ষানুষ্ঠানসমূহত 50% শিক্ষাৰ্থীৰ উপস্থিতিৰে পাঠদান চলিব পাঠদানৰ সময়সূচী প্ৰস্তুত কৰাৰ ক্ষেত্ৰত সতৰ্ক হ'ব লাগিব শিক্ষানুষ্ঠানত প্ৰাতঃসভা অনুষ্ঠিত কৰিব নোৱাৰিব প্ৰাথমিক শ্ৰেণীসমূহৰ পাঠদানৰ ক্ষেত্ৰত অনলাইন ব্যৱস্থা গ্ৰহণত অগ্ৰাধিকাৰ দিব লাগিব শিক্ষা বিভাগে কৰোনাকালীন পৰিস্থিতিৰ মাজেৰে পাঠদান কৰাৰ ক্ষেত্ৰত বিশেষ নিৰ্দেশনা জাৰি কৰিব ৰাজহুৱা পৰিবহণৰ ক্ষেত্ৰত আসনসমূহত কোভিড বিধি মানিব লাগিব অটোৰিক্সা ৰিক্সা আৰু টেক্সিৰ ক্ষেত্ৰত চালকসহ 2 জন যাত্ৰীহে থাকিব পাৰিব চিটি বাছ আৰু আন্তঃজিলা বাছসমূহ 50% যাত্ৰীয়ে চলিব ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক গ্ৰাহকসকলে দোকানসমূহত নিম্নতম 6 ফুট ব্যৱধানৰ সামাজিক দূৰত্ব মানিব লাগিব লগতে দোকানৰ স্বত্বাধিকাৰীয়ে দোকানৰ সন্মুখত হাত চেনিটাইজেশ্যন কৰাৰ সুব্যৱস্থা ৰাখিব লাগিব দোকানী আৰু গ্ৰাহক উভয়ে মাস্ক আৰু হাত মোজা পিন্ধিব লাগিব চেলুন বিউটি পাৰ্লাৰ আদিত কঠোৰভাৱে নিয়ম পালন কৰিহে সেৱা আগবঢ়াব পাৰিব মাস্ক হাত মোজা পিন্ধাটো বাধ্যতামূলক নিৰ্দেশ অমান্য কৰিলে দুৰ্যোগ প্ৰশমন আইন 2005ৰ দণ্ডবিধি 188ৰ ভিত্তিত গ্ৰহণ কৰা হ'ব শাস্তিমূলক ব্যৱস্থা মাস্ক পৰিধান নকৰা ৰাজহুৱা স্থানত থু পিক পেলোৱা ব্যক্তিক 1000 টকাৰ জৰিমনা বিহা হ'ব নিউজ ডেস্ক ৰিপৰ্ট হৰাইজন